বিনোদ হাজৰিকা ডাঙৰীয়া আমাৰ বিধায়ক হয়তো তেওঁ যেটো পৰিবেশত কৈছে কাৰণ অসমত এটা যদি আমি চাওঁ যে মানে সব গলে দুটা ভাগ হৈ আছে মিডিল আসাম লোয়ার আসামৰ মানুহখিনি তেনেকৈ প্ৰতিবাদ কৰা নাই কাৰণ তেওঁলোকে দেখিছে কি প্ৰকাৰে বাংলাদেশী মুছলমান আমাৰ অসমক অগ্ৰহণ কৰিছে ধ্বংস কৰিছে কিন্তু আপাৰ আসামত মুছলিম পাৰ্চেণ্টেজ এতিয়াও অলপ কম থকাৰ বাবে তেওঁলোকে সেই থ্ৰেটটো দেখা নাই আৰু তাতে সেই কিছু মানুহ কিছু সংগঠনে আন্দোলনমুখী হোৱাৰ বাবে আমাৰ বিধায়ক হয়তো কিবা এটা মন্তব্য কৰিব পাৰে কিন্তু যেতিয়া তেওঁলোকে আচল ৰূপ দেখা পাব কাৰণ আজি আপাৰ আসামতো প্ৰায় 20% বাংলাদেশী মুছলমানে সোমাই পৰিছে তেওঁলোকে জিন্স পেণ্ট টি শ্বাৰ্ট পিন্ধি পেলাই তেওঁলোকে আন্দোলনকাৰী হৈ গৈছে আজি যদি অসমীয়াত সবচে ডাঙৰ অসমীয়া বুলি কয় তেতিয়া সেই বাংলাদেশী মুছলমানসকলেই ডাঙৰ অসমীয়া হৈ গৈছে তেওঁলোকে প্ৰতিবাদত নামিছে তেওঁলোকে ৰাজপথ দখল কৰিছে এতিয়া আপুনি কাজিৰঙা আপাৰ আসামত পৰে গোলাঘাট আপাৰ আসামতে আছে সেইকাৰণে সেইবিলাক অঞ্চলটো অলৰেডি দখলত গুচি গ'ল লাহে লাহে তেওঁলোকে আগবাঢ়ি গৈ আছে আৰু ডিব্ৰুগড় গৈ পাব মাৰ্ঘাৰিটা গৈ পাব জাগুন গৈ পাব এতিয়া 20% আছে কালি যেতিয়া 30% হৈ যাব আৰু NRCত তেওঁলোকৰ নাম আহি যাব তেতিয়া তেওঁলোকে কিন্তু আৰু জিন্স পেণ্ট আৰু টি শ্বাৰ্ট পিন্ধি নাথাকে তেওঁলোকে তেওঁলোকৰ সেই লুঙ্গি আৰু টুপিত আহি যাব তেতিয়া হয়তো আমি দেখা পাম যে ডিব্ৰুগড় চহৰতো কি প্ৰকাৰে লুঙ্গি টুপিৰ মানে অগ্ৰসৰ চলি উৎপাত চলি আছে।